নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ ছানিয়া এণ্ড হেম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আজিৰ ব্লগটো চাই আপোনালোকে ভাল পাব। এতিয়া সময় 9টা বাজিছে আৰু মই ঘৰৰ কাম বন কৰি আজৰি হ'লোঁ। আৰু আজি মই সোনকালে ভাতকে ৰান্ধিলোঁ কাৰণ দেউতা একো নোখোৱাকৈ গৈছে, দোকানত ভাত দি পঠিয়াব লাগিব। আৰু বাৰ্বিহঁতেও বেলেগ জলপান খোৱা নাই, ভাতকে খাব। তেন্তে বলক মই দেখুৱাওঁ আজি মই ভাতৰ লগত কি ৰান্ধিলোঁ। নাকটো নাকটো কৈ দিয়া, গান গাইছে। এইয়া দালি, এইয়া ভাজি, আৰু এইটো দেউতাৰ টিফিন ৰেডি কৰিলোঁ। এতিয়া লগতে ফটককৈ চাটনিও কৰোঁ। আজি যিহেতু বহুত গৰম ৰদ দিছে আৰু তাৰ কাৰণে ভাবিছোঁ ফটককৈ পদিনা নৰসিংহ অকণমান চাটনি বনাওঁ, লগতে টেঙা দিম, দেখুৱাই থাকিম কেনেকৈ চাটনি বনাওঁ, চাই থাকিব। এইফালে চুকুক পেহীয়েকে ভাত খুৱাইছে, দালি কবি আলু ভাজি ভাত। চুকু দেখিছেনে, এবাৰ ভাত খাওঁতে এযোৰ। এইখিনি চাটনি মই মিক্সিত গুড়ি নকৰোঁ, এইখিনি মই পিচিম এইয়া পটা, এইখন পটাতে মই চাটনিখিনি পিচি ল'ম, কাৰণ পটাত পিচা সোৱাদটোৱে বেলেগ হয়। মই পিচি দেখুৱাই থাকিম। চাটনিৰ কাৰণে মই ইয়াত লৈছোঁ নৰসিংহ, কাটা ধনিয়া, নহৰু, তাৰপৰা এইখিনি মচন্দৰী, তাৰপৰা ভোট জলকীয়া, আৰু এইখিনি চাটনি মই পিচিম এই পটাত। মই মিক্সি ব্যৱহাৰ নকৰোঁ কাৰণ মিক্সিত অকণমান পনীয়া হয়, সেইটো কাৰণে পানী দিবলগীয়া হয় মিক্সিত পিচিলে মানে। মই ইয়াতে পিচিম পটাত। আমাৰ বেটীক ভাত খুৱাবলৈ ইমান দৌৰাই থাকিব লাগে, চাওকচোন, দৌৰাই দৌৰাই খুৱাব লাগে মানে, ইফালৰ পৰা সিফালে, সিফালৰ পৰা সিফালে দৌৰি দৌৰি খায়। এইমাত্ৰ ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া সময় 12টা বাজিছে, ভাত পানী খাই আজৰি। আৰু এইফালে আমাৰ চুকু টোপনি গ'ল, চুকুৱে ধুনীয়াকৈ খাই বৈ পেহীয়েকে খুৱাই দিলে, আজি ভাত পেহীয়েকে খুৱাই দিলে, তাৰপৰা গা পা ধুই মেলি এতিয়া চুকু হৈ আছে। চাওকচোন চাওক মুখখন কেনেকুৱা কৰিছে টোপনিতে। এইফালে আমাৰ বাৰ্বি ইয়াতে খেলি আছে। বাৰ্বিয়ে এতিয়া বাৰ্বিয়ে আইতাকৰ লগত নামলৈ যাব, এইয়া কাপোৰ পিন্ধি ৰেডি আৰু মাথাটো। মোলৈ প্ৰসাদ আনিবা নাই বাৰ্বি? আনিবা। আচলতে নাম সকামৰ প্ৰসাদটো খাই খুব ভাল লাগে, সেইটো কাৰণে মা বেটীহঁতে গ'লে মানে প্ৰসাদ তুলি আশা কৰোঁ। বাৰ্বি আমাৰ চুকু আৰু গুণ গুণ আহিছে, আহিছে চুকু, হাই হাই কৈ দিম কৈ দিম কৈ দিম হাই কৈ দিম হাই কৈ দিম আমাৰ বাৰ্বিয়ে হাই কৈ দিব এতিয়া চা হাই হাই কৈ দিম চুকুৰ নাক দেখুৱাইছে, দেখিছে নাই নাক? চুকুৰ নাক কিন্তু দেখাই দে, আকৌ আকৌ চকু চকু এনেকৈ এনেকৈ চকুটো চকুটো দেখাই দিয়ে, চকুটো চকুটো এনেকৈ এনেকৈ। এতিয়া সন্ধিয়া 4টা বাজিছে আৰু এইখিনি সময়ত মোৰ চোতাল ঘৰ সাৰিবলৈ হৈ গ'ল। চুকুৱে দেউতাকৰ লগত বহি আছে আৰু বাৰ্বিয়ে বাহিৰত এগাল লগৰীয়া আহিছে, ফিল্ডত খেলি আছে। আৰু মই এতিয়া ঘৰ চোতাল সাৰোঁ, মায়ে নামলৈ গৈছিলে, অহাই নাই। আৰু ভিডিঅ'টো চাই থাকিব। চুকু আইতাক নামৰ পৰা আহি গ'ল, যোৱা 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 যোৱা, আইতা আহিছে, যোৱা যোৱা, হয়তো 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 বা বা হয়তো হয়তো যোৱা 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 যোৱা, বা আহিছে, যোৱা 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 যোৱা।
চুকু মামাম কোনে খুৱাই দিছে? বাৰ্বি মামাম কোনে খুৱাই দিছে? পাপা টেষ্টি টেষ্টি চুকু মজা চকু তুম কেনেকে কয় তুম অ এনেকে তুম কয় এনেকে তুম কয় বাই মামাম খুৱাই দিলে বাৰ্বি টেষ্টি নে টেষ্টি কেনেকে তুম কয় এনেকে অ এনেকে তুম কয় অ চকুটো এনেকে বন্ধ কয় নাকিটো দেখাই দিয়া এবাৰ নাকটো এতিয়া সময় আটা বাজিছে বাৰ্বি ভাত খাই উঠিলে দেউতাকে খুৱাই দিছিলে আৰু আজি ৰান্ধনি মই নহয় আজি ৰান্ধনি মা আছিলে আজি দিনটোত কি কৰোঁ কি নকৰোঁ অলপ হ'লেও দেখুৱাবলৈ চেষ্টা কৰিলোঁ আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি জনাব বেটিয়ে কি খাইছে আপেল আপেল ভাত খাই উঠি আপেল আনি দিছে এয়া ডাঙৰ আপেল খাইছে হেনো দেই কেনেকৈ খাইছে ভণ্টি কি কৰিছে ভাত খাইছে অকলে অকলে অঁ পাপা আছে পাপা আছে পাপাই খুৱাই দিছে তেন্তে আজিলৈ বাই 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 কালিলৈ পুনৰ লগ পাম কালিলৈ পুনৰ লগ পাম